বন্ধুবান্ধৱ সকল মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। জনপ্ৰিয় অভিনেত্ৰী সুকন্যা ৰাজগুৰু মাতৃ হোৱাৰ কথাটি আপোনালোকক মই মোৰ আগৰ ভিডিঅ'ত উল্লেখ কৰিছিলোঁ আৰু আপোনালোকেও সকলোৱে জানে যে তেখেত বৰ্তমান মাতৃ হ'বলৈ ওলাইছিল আৰু সেই ক্ষণটো সঁচাকৈ আহি পালে এগৰাকী জনপ্ৰিয় অভিনেত্ৰীৰ। বন্ধুবান্ধৱীসকল আপোনালোকক জনাওঁ যে সুকন্যা ৰাজগুৰু এগৰাকী কন্যা সন্তানৰ মাতৃ হ'ল। সুকন্যাক যোৱাকালি হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল আৰু যোৱাকালিয়েই তেখেতে এটি মৰম লগা কন্যা সন্তান জন্ম দিলে। আমিও সুকন্যা ৰাজগুৰুৰ কন্যা সন্তানটিৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ।